আজি মই উপস্থিত আছো অভেশ্বৰী উচ্চতৰ মাধ্যমিক আৰু বহুমুখী বিদ্যালয় যত গ্ৰীষ্মকালীন কৰ্মশালা আয়োজন কৰিছে তাত আমাৰ অসম চৰকাৰৰ বিভিন্ন স্কুলত এই কৰ্মশালাৰ আয়োজন কৰিছে আৰু এই কৰ্মশালাৰ জৰিয়তে আমাৰ যিখিনি চৰকাৰী ছাত্ৰ-ছাত্ৰী আছে চৰকাৰী বিদ্যালয়ৰ পৰা ছাত্ৰ-ছাত্ৰী সেইখিনিৰ গীত নাটক কবিতা আবৃত্তি আৰু নৃত্য এই চাৰিটা দিশত সিহঁতৰ বিকাশ ঘটাৰ কাৰণে এই ব্যৱস্থা গ্ৰহণ কৰা হৈছে আৰু ইয়াতে মই এজন ৰিচোৰ্চ পাৰ্চন হিচাপে কাম কৰি আছোঁ আজি আপুনি কি গীত আখৰা কৰিলে শিক্ষাৰ্থীৰ লগত মই ইহঁতক এতিয়ালৈকে মই চাৰিটা গীত শিকালোঁ মোৰ এইমাত্ৰ মই পৰিৱেশন কৰিলোঁ জ্যোতি সংগীত এটা যে আই দেউৰে বোলনিতে তাৰ লগতে অসমৰ জাতীয় সংগীত আমি আৰম্ভ কৰিছিলোঁ অসমৰ জাতীয় সংগীতেদি জয়ন্ত হাজৰিকাদেৱৰ সময় গতিশীল গীতটো আৰু দুই এটা গীত শিকাইছোঁ ইহঁতক